राइस আকৌ আহিলো अभी हम जिंदा हैं तो মাজতে বহুত দিন ভিডিও সিডিও নাছিলে কাৰণে হয়তো মানুহে ভাবিব পাৰে মই পাহৰি গলো বুলি তো একচুয়ালি অলপ বিজি আছিলো বিজি থকাৰ কাৰণে মই মাজতে কেইদিনমান আপডেট একো দিব পৰা নাছিলো তাৰ কাৰণে আই এম এক্সট্ৰিমলি সৰি আৰু আমি এতিয়া কন্টিনিউ কৰো আমি এতিয়া আৰু মাজত হোপফুলি আৰু গ্যাপ নপৰিব মাজত সো আমি আকৌ 2018 পৰা স্টাर्ट কৰো 2019 লৈকে আমাৰ ভিডিওস মানে কারেন্ট ইলেক্ট্ৰিসিটিৰ ওপৰত যিকিটা আমাৰ ডিসকাশন আছিল এইখিনি হৈ গৈছিলে সো এতিয়া 2018 পৰা আমি আকৌ স্টাर्ट কৰো আজি 2018 কারেন্ট ইলেক্ট্ৰিসিটিৰ যিবোৰ কোৱেশ্চন আহিছিল সেই কোৱেশ্চনবোৰ আমি ডিসকাস কৰিবলৈ স্টাर्ट কৰো বেছি নাই আমাৰ তিনটা কোৱেশ্চন আছে অপচন মিলাই 6টা কোৱেশ্চন হ'ব একেলগে শেষ হৈ যাব ঠিক আছে ওকে উই স্টাर्ट উইথ কোৱেশ্চন নম্বৰ 2B ফাৰ্স্ট অপচন এটো ডাইৰেক্ট ডেফিনিশন হলিছে আমাৰ বেছি একো কৰিব লগিয়া নাই ডিফাইন drift velocity of free electrons in a conductor across which a potential difference is applied how is it related to mobility simple cover হল ইয়াত প্ৰথম দুটো ডেফিনিশন হলিলে ডেফিনিশন যেটো আছে ডেফিনিশনটো কিতাবত আছে কিতাবৰ পৰা আমি যেনেকৈ আছে এজ ইট ইজ কিতাবৰ ডেফিনিশনটো লিখি দিলে হৈ যায় এন্ড দেন ৰিলেশন উইথ মোবিলিটি বা মোবিলিটিটো কি হয় আৰু মোবিলিটি আৰু drift velocity যেটো এক্সপ্ৰেছন বা ৰিলেশন আছে হেতু দিছে হল সো ইয়াৰ আনসাৰটো এনেকুৱা হ'ব মই যদি আনসাৰটো লিখি যাওঁ তেতিয়া হলে আনসাৰটো মই লিখি দিছো Alright, so definition of drift velocity is the average velocity with which the free electrons move across the conductor under the influence of applied potential difference. It is called drift velocity. ঠিক আছে and then related to mobility the mobility লগত relation to কি আছে mobility লগত relation to এনেকুৱা হয় হেতু মই লিখি দিছো এতিয়া আকৌ so the drift velocity acquired by free electrons in a unit electric field that is যেতিয়া আমি এটা potential difference apply কৰি আছো across a conductor if the resulting electric field is 1 unit মানে 1 newton per coulomb then যেটো drift velocity acquire কৰিব electron বোৰে that is called the mobility হল so mobility is equal to drift velocity divided by the electric field এটো আমাৰ ৰিলেশন টো হয় ঠিক আছে so now we move on to the next question মানে 2B second option টো হল এই 2B second option টো অকমান চিন্তা কৰিব লগিয়া হয় তো obviously গম পাইছো 2018 জনে পৰীক্ষা দিছিলে most of the candidates would have opted for the first option second option টো খুব কমই হয়তো ট্রাই কৰিছে তো ইয়াত actually কি হৈছে ইয়াত আমাক যেটো ৰেজিস্ট্যান্স দিছে ৰেজিস্ট্যান্স টো বিটুইন the points A and the point C হল মাজত আছে জেনাৰেলি আমি এনেকুৱা ধৰণৰ ইকুইভ্যালেন্ট ৰেজিস্ট্যান্সৰ কোৱেশ্চন যেটা দেখো আমি এই A পইণ্ট মানে এক্সট্ৰিম দুটা পইণ্টৰ মাজত এইফালে এই দুটা এক্সট্ৰিম পইণ্টৰ মাজত আমি দেখিবলৈ পাম হল মানে দুটাৰ মাজত ৰেজিস্ট্যান্সটো কিমান আছে এটো গলে কিন্তু এতিয়া আমাৰ C পইণ্টটো মাজত আছে হল এটো অকমান বেলেগ ৰকমৰ হৈ আছে বেলেগ ৰকমৰ ইন দ্য সেন্স আমি ইয়াক অকমান এৰেঞ্জ কৰিব লাগিব এনে ডান কথা নহয় আমি যেতিয়াও এনেকুৱা ধৰণৰ কোৱেশ্চনছ পাও বা যেতিয়া আমি ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স উলিয়াব লগিয়া হয় মই সদায় এটা কথা কওঁ যে always let us we should always start from simplifying the circuit বা আমি তাক অলপ ৰিএৰেঞ্জ কৰো যাতে আমি তাক এটা ফ্যামিলিয়াৰ বা বেছি সিম্পল ধৰণত বুজিব পাওঁ হল সো আমি ইয়াক প্ৰথমতে অকমান ৰিএৰেঞ্জ কৰিম তো ৰিএৰেঞ্জিং the circuit we have it in the following way হল এতিয়া ৰিএৰেঞ্জ কৰোতে আমি এটা বস্তু চাব লাগিব আমি এই A পইণ্টৰ পৰা যেতিয়া মুভ কৰি যাওঁ হল মোক A আৰু C মাজত লাগে ঠিক আছে এটো পইণ্ট আৰু এটো পইণ্টৰ মাজত লাগে ঠিক আছে সো মই A পইণ্টৰ পৰা যেতিয়া মুভ কৰি যাওঁ এনেকৈ যাওঁ A পৰা ওলালো এনেকৈ এইফালে এটা 2 ওহম পাই আৰু এই এনেকৈ তলফালে গুচি যায় মানে এই ইয়াত এটা তিনালি এটা আছে হল এই তিনালিটোৰ পৰা মই কি কৰিম এতিয়া সাপোজ এটো মোৰ A আছে A পৰা এনেকৈ গলো এটা তিনালি পালো হল এই তিনালিটোৰ পৰা আগত গলো একফালে গলে এটা 2 ওহম ৰেজিস্ট্যান্স এই 2 ওহম ৰেজিস্ট্যান্সটো পালো হল দিস ইজ দা 2 ওহম ৰেজিস্ট্যান্স ঠিক আছে দেন এইটোৰ পৰা ইফালে যদি গুচি যাওঁ তেতিয়া হলে ইটো ৰাস্তাত গলে মই এই 2 ওহম ৰেজিস্ট্যান্সটো পাওঁ হল এই 2 ওহম ৰেজিস্ট্যান্সটো পালো তাৰ পিছত এই 2 ওহম ৰেজিস্ট্যান্সটো পাৰ কৰিলে মই এটা এই B পইণ্টটো পালো দোকান এখন পালো B হল এতিয়া ইয়াৰ পৰা কি হৈছে B পৰা কত গৈছে B পৰা আকৌ আপুনি এই D পইণ্টত পাইছে D পইণ্টটো কি হৈছে D পইণ্টটো আকৌ এই ৰেজিস্ট্যান্সটো আছে এই তলৰ যোনটো ৰেজিস্ট্যান্স আছে ইয়াৰ পৰা গৈ আপুনি আকৌ এই D পইণ্টত আহিছে এই B পৰা গৈ আপুনি আকৌ এই D পইণ্টত আহিছে হল সো B আৰু D ঠিক আছে এই B পৰা সৰি B পৰা এটা ৰেজিস্ট্যান্স পালো এনেকে 2 ওহম হল হেতুৰ পৰা গৈ আপুনি আকৌ এই D পইণ্টটো পাইছেগে দ্যাট ইজ এনেকে হৈছে B পৰা এটা 2 ওহম ৰেজিস্ট্যান্স এন্ড দেন আমি এই D পইণ্টটো পাইছোগে হল এই ইয়াৰ পৰা যেটো ওলাই গল এটোৰ পৰা ওলাই গল গৈ লপনে এনেকে গৈ আমি D টো পালো এটো মোৰ D আৰু এখন দোকান হল তো
এই d টু যে পালো d টু পৰা কি লিখিছো d পৰা আমাৰ এনে d পৰা এনেকে 2 ওহম ৰেজিস্ট্যান্স এটা পাইছো আৰু এটা 2 ওহম ৰেজিস্ট্যান্স হল এটো কত গৈছে এটো যাবগে c ঠিক আছে তো এটো মোৰ c পইণ্ট হল এটো মোৰ ঘৰ এটো ইয়াৰ পৰা এনেকে আহি পালো আৰু কি থাকিলে এফলে এটা কমপ্লিট হোৱা নাই এই b পইণ্টৰ পৰা কি হৈছে b পইণ্টৰ পৰা এফলে এনেকে স্ট্ৰেট গলে সিধা ৰাস্তাত গলো আৰু এটা 2 ওহম ৰেজিস্ট্যান্স পালো এনেকে 2 ওহম ৰেজিস্ট্যান্স এটা পালো দেন এই 2 ওহম ৰেজিস্ট্যান্স টু পাৰ হৈ কিনে মই c পইণ্টটো পালো হল দ্যাট মিন্স এনেকুৱা হৈ থাকিলে হল এই গুটে সাৰ্কিটটো এটো হল ৰিএৰেঞ্জ কৰি পিনে এনেকুৱা সাৰ্কিট দেখিছে আগতে দেখিছে মানে কি ইয়াক অকমান যদি আৰু বেলেগ ধৰণে আকো তেতিয়া হলে বুজি পাবো একচুয়ালি কি হৈ আছে এই মাজৰটো 2 ওহম ঠিক আছে তো আৰু অকমান বেলেগ ধৰণে আকো তেতিয়া হলে আৰু এটা ক্লু পাবো যদি কোনবা এতিয়ালৈকে ধৰিব পৰা নাই ঠিক আছে এটো a হল এটো b হল এটো c সৰি এটো d আৰু এফালে c ওকে অকমান উঠিব নেকি ওকে হল এই a b d আৰু c পইণ্টস কিটা আছে এই বস্তুটো দেখিছে হল এইটোকে আমি এইটো নামে চিনি পাওঁ উইথস্টোন ব্ৰিজ শুনিছে পাইছে উইথস্টোন ব্ৰিজৰ ব্যালেন্স কন্ডিশনটো কি হয় যে when these two resistances হল এইটা আমি p by q equal to r by s হে তেনেকুৱা এটা যেতিয়া ৰেশিওটো মিলি থাকে then there is no current flowing through this resistance হল মাজত এই b আৰু d পইণ্টৰ মাজত যেটো ৰেজিস্ট্যান্স কানেক্ট কৰা আছে ইয়াৰ মাজত কোনো কারেন্ট ফ্লো নহব হল when p by q equal to r by s condition to satisfy কৰে ঠিক আছে so hey condition to এতিয়া আমি কি দেইছো satisfy কৰি আছে because all the resistances p q r s all of them are 2 ohm hol so therefore obviously amar p by q equal to r by s condition to satisfy হৈ থাকে in that situation a b আৰু d মাজত যেটো resistance আছে ইয়াৰ মাজত কোনো কারেন্ট ফ্লো নহয় হল যদি নাই হোৱা that means সেই resistance to মই absent বুলি লব পাৰো since there is no current flowing through that resistance মই simply hey এই b আৰু d মাজত যেটো ৰেজিস্ট্যান্স আছে এটো মই নাই অটৰাই দিও হল যদি মই এটো অটৰাই দিও তেতিয়া হলে মোৰ কামটো একেবাৰে সিম্পল হৈ থাকিলে ইয়াত কৰিব লগিয়া বেছি একো নাই হল নাও the equivalent resistance between a and c is equal to কিমান a ওপৰত 2 ohm plus 2 ohm দুটা সিৰিজত আছে 2 plus 2 হল এফলে তলত এই দুটা সিৰিজত আছে এটো 2 ohm আৰু এটো 2 ohm সিৰিজত আছে হল 2 plus 2 হল and then these two series combinations are in parallel ठीक है कितना आया 2 plus 2 4 एफले 2 plus 2 4 4 parallel 4 is 4 into 4 by 4 plus 4 एतो মই কৈছিলো আগতে শর্টকাট টেকনিক so it is 16 by 8 that is 2 ohm হল মই বুজাবলে সময় বেছি লাগিছে কিন্তু কৰিবলে কাৰণে টাইম একেবাৰে না লাগে we now move on to the next question is 2c হল 2c আমাক কি দিয়া আছে establish the expression for current flowing through an external resistance are connected to a cell of EMF E and internal resistance R ইয়াত মই এটা কথা কওঁ এই কোৱেশ্চনটো এটো একচুয়ালি এটা ডাইৰেক্ট স্ট্ৰেইট ফৰৱাৰ্ড ডেৰিভেশন হয় যোনটো অলৰেডি NCERT টেক্সটত আছে হল তো মই তাৰ পৰা বস্তুটো কৰি দেখাই দিছো ইয়াত আমি প্ৰথমতে এটা সৰুকে ডায়াগ্ৰাম এটা বনাও হল যদিও ইয়াত নহলেও হৈ যায় বাট ষ্টিল সিন্স এটা ডেৰিভেশন হয় ডেৰিভেশন বুলি ক'লে এটা ডায়াগ্ৰাম দিয়াটো ভাল হল তো এনে একে লসু মই ইয়াত দুটা ৰেজিস্ট্যান্স দেখাই আছো দুটা ৰেজিস্ট্যান্স মানে কি আছে এটো আমাৰ সেলটো হয় হল whenever the internal resistance of a cell is mentioned always remember the internal resistance will be in series with the EMF hol etu EMF E aru etu hol internal resistance R this is the external resistance capital R okay so now etu actually koribole amar beshi guna duta step ora ulai hol first of all we need the total resistance in the circuit obvious kotha hoy yat jitu current flow hoy ase I a current or expression uliabo lage hol to total resistance kiman ase total resistance is equal to R plus small r hol to ei jitu total resistance to ase eto moi R total boli koso suppose ठीक है so etia the current which flows through the resistance is from Ohm's law ami eto pau V equal to IR yat V jagat EMF E bohibo E equal to I R total hol to total resistance to kiman hai R plus R capital R plus small r हो गया now আমাক I to লাগে I কিমান ওলাব কি কম আৰু ইমানে ওলাব আৰু এটোৱে ওলাব হৈ গল তো this is the expression আমাক এটোৱে উলিয়াব লাগিছিল তো 2 মাৰ্কৰ কাৰণে এটো দিছে sufficient
ठीक है so our question number 2C first part is complete 2C second option to sound etu amar sida sidi karbar state current explain Kirchhoff's rules used for analysis of an electric circuit yat moi eta bostu dekhaisu right so ei question tor answer amar NCERT textbook ote ase etu sini paise textbook or moi screenshot ta loisu page number etu dia ase page number 116 hol on page number 116 we have egida amak Kirchhoff's rules koise state and explain Kirchhoff's rules first rule to hol Kirchhoff's current rule hol highlighter da loi lo hol edu Kirchhoff's junction rule ba ami yak Kirchhoff's current law buliu kom hol yak ami keteba etuo kom purna kitabur jodi sai etia hole mane jibur amar jogot kitab cholisile aru tat Kirchhoff's current law boli pabo all same thing etu hai Kirchhoff's junction rule at any junction the sum of the currents entering the junction is equal to the sum of currents leaving the junction all etu statement ठीक है this is the statement etu likhibo lage aru jitu explanation ase explanation to simple yat jitu dia ase this proof is the proof of this rule follows from the fact that when currents are steady there is no accumulation of charges at any junction at any point in a line hol so etwe amar ei law tur basis to hoy because whenever there is flowing current ami current flow hoy ase ba ami jodi noi ekhon sam pani flow hoy ase to hekini kono roi jwa nai hol flow hoy ase jeta flow goi ase hol there is no accumulation of electric charges at any point in the circuit hol to tar pore amar ei rule to hai second to hol loop rule hol etu loop rule ba agor na manha jeta pohisilu ami pohisilu tetia ami etu Kirchhoff's voltage law boli paisilu hol same bostu ekei নাম বদলি গল কাম একে থাকিলে সো ইয়াত স্টেটমেন্ট হল এনেকুৱা the algebraic sum of changes in potential around any closed loop involving resistors and cells in a loop is 0 hol so etu yat resistive circuit er kotha koise jot okol resistance ase jodi capacitor thake ba inductor thake capacity ba inductive circuit to amar apply hoy equally valid ठीक है so etia kotha hoise je etu ki mean koise this rule is obvious because ki ase ami eta kotha janu je electric fields yat olop beleke ase mane 0 ase hetu likhibo pare aru বেলেগ এটা ইন্টারপ্রিটেশন মই এনেকে ভাবু বা মই এনেকে মানে বেছি বস্তুটো কবলে ভাল পাও যে সিন্স ইলেক্ট্রিক ফিল্ড ইজ এ কনজারভেটিভ ফিল্ড লাইক গ্রেভিটেশনাল ফিল্ড আমি এটো অলরেডি আগতে ইলেক্ট্রোস্ট্যাটিক্সত পাই আহিছো সো ইন এ কনজারভেটিভ ফিল্ড দ্য ওয়ার্ক ডান ইন এ ক্লোজ পাথ along a closed path will be equal to 0 whole line integral along a closed path is equal to 0 so if we are starting from any point and we are coming back to the same point then the total work done will be equal to 0 the total work done per unit charge that is also equal to amar 0 hol to hetu pura amar ki koy ei second jundu rule to ase he second rule to ahe ठीक है so eitwe tar explanation to hai ठीक है so this is about 2C second option hol to moi ya koribo lage ekon asile gutei khini NCERT textbook ore asile then we come to 3C first option hol question 3C first option jundu ase ei question 3C first option to etu ami NCERT textbook ore pam akoman beleg hoy khali ठीक है बेलेग तो की আছে মই হেতু কৈছো আমি আগতে দেখাই লম কোৱেশ্চন তো কি আছে তাৰ পিছত কি বেলেগ হৈ আছে হেতু কৈ আছো অলৰাইট সো দিস কোৱেশ্চন নম্বৰ 3C ফাৰ্স্ট অপচন ইয়াত যেটো কোৱেশ্চন দিয়া আছে এই কোৱেশ্চন তো NCERT টেক্সটবুকৰ পৰাই হয় হল NCERT টেক্সটবুকত ইন পেজ নম্বৰ 121 হল as we can see here in page number 121 এটো কোৱেশ্চন ইন আ মিটাৰ ব্ৰিজ figure iman dia ase amar bar question of figure to separately dia aman logore dia ase the null point is found at a distance of 33.7 cm from A if now the resistance of 12 ohm is connected in parallel with series with S the null point occurs at 51.9 cm hol eto olo beleg hoy ase determine the values of R and S ठीक है etia yat ki hoise amak from the same point hol etia yat 51.9 mane amak a point to refer kori ase suppose etu point A ase hol a point A pra first case of amar jitu null point wasile null point was at a distance of iman etu hol 33.7 cm boli hol amak etu question ki koise je the null point is found second condition is found at 48.1 cm from BN mane ei felor pra amar 48.1 cm hol to 48.1 cm ei fele jodi jai ditale ei fele amar 100 - 48.1 cm thakibo mane ei length jitu ase this length will be
100 minus 48.1 hol this is equal to edu value 51.9 hol so this will be equal to 51.9 centimeter that is actually edu hey NCERT question to hoy just akoman eta bostu change kori dile otherwise solution to etu hoy hol yat ki hoy ase for first balance condition ami r by s equal to 33.7 যেটো আমাৰ মিটাৰ ব্ৰিজৰ ফৰ্মুলা হয় ডিভাইডেড বাই 100 minus 33.7 তো ইয়াৰ পৰা 66.3 পাইছে হল 33.7 by 66.3 এটো আহিলে থাকক কোৱেশ্চন নম্বৰ 1 বুলি দিলো হল after the 12 ohm resistance is connected in series আমি কি লিখিছো যেটো equivalent resistance আছে হেতু মই s dash বুলি লিখো ইয়াত s equal বুলি লিখিছো ইমান কষ্ট নকৰো মই this is equal to s into 12 divided by s plus 12 parallel resistance hol this is iman 12s by 12 plus s by s plus 12 however you write hol etu moi 2 boli disu etu s dash hoy to etia jetia resistance is changed to s dash amar new balance condition to ki hoy the new balance condition is r by s dash equal to kiman length to kiman hobo এইফালে আছে এই যেটো লেন্থ আছে ফ্রম a আমি এই লেন্থ পাইছো 51.9 মানে 100 minus 48.1 যেটো আছে আৰু ইটো হ'ব মানে এইফালে আছে আমাৰ 48.1 আৰু ইয়াত আছে 100 minus 48.1 হল ওপৰ আমাৰ 51.9 আহি যাব ঠিক আছে এতিয়া আমি এটা কাম কৰো ইয়াত এই ইকুৱেচন নম্বৰ 2 পৰা সাবস্টিটিউট কৰি দিও হল সো ইফ আই সাবস্টিটিউট the value of s dash then I have r by 12s উপৰ আহিব 12 plus s আৰু তলত থাকিব 12s equal to এফালে 100 minus 48.1 এটো লিখি দিব পাৰে 51.9 by 48.1 okay this expression can be written as 12 plus s by 12 and again hol তো এতিয়া r by s to যে আছে r by s to মই ইকুৱেচন নম্বৰ 1 অবা সাবস্টিটিউট কৰি দিম r by s equal to 33.7 by 66.3 বুলি হল this is equal to এফালে আমাৰ 51.9 by 48.1 আহিলে হল তাৰ পিছত সাবস্টিটিউট ইকুৱেচন 1 হিয়াৰ আমি r by s ৰ জাগাত 33.7 by 66.3 বুলি লিখিলো into 12 plus s by 12 हो गया equal to 51.9 by 48.1 বাকি আৰু কি থাকিলে আমাৰ অকল s টো উলিয়াব লাগে এতিয়া s equal to কিমান হ'ব okay s equal to 13.5 ohm এলেহুৱা মানুহৰ লক্ষণ লেটাৰ নকৰো বুলি মানে ডাইৰেক্টলি মই অংকখিনি কৰিলে বহাই দিছো হল তো এটো কৰি চাব পাৰে কৰিলে আমাৰ 13.5 ohm আহিব হল তো জাস্ট এই পাৰ্টক সিম্পলিফাই কৰিব লাগে এটো সিম্পলিফাই কৰিলে আমাৰ এটো আহি যায় মই এখিনি লেটাৰ কৰিবলৈ মন কৰি নকৰিলো আৰু ঠিক আছে নাও ইন অৰ্ডাৰ টু ফাইন্ড দ্য ভ্যালু অফ r আমাক কোৱেশ্চনটো দুটা বস্তু দিছে উলিয়াবলে এটা হল ডিটাৰমাইন দ্য ভ্যালু অফ r and s r to sorry s to উলাই গল নাও টু ফাইন্ড দ্য ভ্যালু অফ r আমি কি কৰিম ইয়াক আমি ইকুৱেচন নম্বৰ সাপোজ 3 বুলি দিলো হল ইয়াক মই এই ইকুৱেচন 1 ত সাবস্টিটিউট কৰি দিম হল ফ্ৰম 1 r equal to 33.7 by 66.3 into 13.5 মানে s ৰ ভ্যালুটো আহিলে হল সো দিস ইজ ইকুৱেল টু আকৌ মই ক্যালকুলেশন খিনি জাস্ট স্কিপ কৰিছো অকন এইখিনি সবে কৰিব পাৰিব বুলি আশা কৰিছো সো 6.86 ওম এই ভ্যালু কিটা মই নিজে ওলোৱা নাই বা মই একো ইয়াত মানে কি কয় ডাঙৰ কাম কৰা নাই এইকিটা ইয়াতে দিয়া আছে হল s equal to 13.5 ohm r equal to 6.86 ohm হল তো ভ্যালু কিটা মই কেনেকৈ নিজে বহাব পাৰিলো গম পালে আৰু ক্যালকুলেশন নকৰাকে ডাঙৰ কথা নহয় কিন্তু আপোনালোকে পৰীক্ষা দিন নকৰিব খালি কৰিব বুলিলো ভালকে আচ্ছা দিন হক সো ইয়াত আমি 3 আৰু 4 s আৰু r ৰ ভ্যালু কিটা পাই গলো সো আমাৰ কোৱেশ্চনৰ যি উলিয়াব কৈছিলে এটো কমপ্লিট হল লাষ্ট কোৱেশ্চন মানে 3c যেটো সেকেন্ড অপশন আছে হল এটো আকৌ অকমান মানে কাম কৰিবলগীয়া অংক এটা আছে অংক ইমান টান নহয় বৰ ভয় খাব নালাগে হল ইয়াত আমাক এই যেটো ডায়াগ্ৰামটো দিয়া আছে ডায়াগ্ৰামটো কি হল এটা পটেনশিওমিটাৰ দিয়া আছে which has a resistance of 30 ohm hol and
এটা এক্সট্ৰা ৰেজিস্ট্যান্স 5 ওম এটা আছে আৰু যেটো স্লাইডিং কন্টাক্টটো আছে এটো মাজত আছে এটা মিডল পইণ্ট আছে বুলি কৈছে হল when the sliding contact is in the middle of the potentiometer তেতিয়ালে কি হ'ব এই ৰেজিস্ট্যান্স যে আছে গোটেই ৰেজিস্ট্যান্সটো দুভাগ হৈ যাব হল আমি এটো r0/2 দুটা পাৰ্টত 2 ইকুৱেল ৰেজিস্ট্যান্সেস পাম 2 ইকুৱেল হাফস ঠিক আছে সো আমি হেতু কন্ডিশনত the voltage across this 5 ohm resistance হল হেতু কিমান হ'ব মই এটা কাম কৰিব পাৰো ইয়াক অকমান ৰিএৰেঞ্জ কৰিব পাৰো ৰিএৰেঞ্জ এনে কৰিম যে মই এটো কন্ডিশনটো লিখি লম সলিউশন okay so this 30 ohm resistance will be split into two equal halves eta 15 ohm ifale gol eta 15 ohm ifale gol hol r0/2 বুলি মই ডিনোট কৰিছো এই পয়েন্ট কিটা মই নাম দি লব পাৰো ইদলো হয় হলো মই অকমান অঙ্কখিনি কৰি যাওতে মই এই টার্ম কিটা ডিনোট কৰিবলৈ কাৰণে সুবিধা হ'বলৈ মই দি লৈছো হল এতিয়া আমাৰ এই সার্কিটত r a আৰু b পয়েন্টৰ মাজত ইকুইভ্যালেন্ট ৰেজিস্ট্যান্স টো কিমান আছে হল the resistance between a and b the equivalent resistance is equal to it is a parallel combination of 5 ohm and 15 ohm hol 15 into 5 by 15 plus 5 hol 75/20 বা মই এটা সিম্পলিফাই কৰিলে 15/4 বুলি লিখিব পাৰো হৈ গল তো ইকুয়েশন নাম্বার 1 এটা দি থম ঠিক আছে এটো 15.4 ohm this is the equivalent resistance between r sorry the points a and b হৈ গল এতিয়া মই এটা কাম কি কৰিব লাগে মুক লাগে the voltage between a and b মানে voltage across the resistance r is equal to the voltage across this first half আৰু that is the voltage between the points a and the points b হল so now বেছি দীঘল নকৰো সিম্পল মই ভোল্টেজ ডিভাইডাৰ কি হয় ভোল্টেজ ডিভাইডাৰ ৰিলেশনটো মই আগতে এটা ভিডিওত কৈ উঠিছো সো আমি এতিয়া কি কয় the voltage between a and b মানে the voltage across r হেতু উলিয়াবলে সিম্পল কামটো কি কৰিম হে ভোল্টেজ ডিভাইডাৰ ৰিলেশনটোকে ইউজ কৰিম this is r a b divided by r a b plus r0/2 এই ইয়াত যে r0/2 টো লিখিছো এই r0/2 টো এই সেকেন্ড ৰেজিস্ট্যান্স টো হয় ঠিক আছে ইনটু the voltage across this whole circuit এটো আমাৰ 10 ভোল্ট আছে সো ইয়াত আমাৰ বৰ বিশেষ কৰিব লাগে একো নাথাকিলে এতিয়া RAB is 15/4 এইফালে তলত কি আছে RAB this is again 15/4 ভ্যালু টো বহাইছো প্লাস R0 is R0/2 is 15 into 10 হল সো এটো আমি অকমান সিম্পলিফাই কৰিলে এনেকৈ পাও 15 plus 60 divided by 4 into 10 হল তো এটো আমি 15/75 into 10 15 so this is equal to 1/5 times 10 so eto ami 2 volt pam this is the final answer okay imanate amar 2018 er question paper aha current electricity questions discussions hek hoise next video ami 2017 er aha current electricity questions bor solutions discuss korim so if you are benefited from our videos then please like and share our videos and to get notifications for the upcoming videos please subscribe to our channel আপোনালোকৰ যদি কিবা কোৱেৰিজ থাকে কিবা ডাউটস থাকে তেতিয়ালে আমাক যদি ডাইৰেক্টলি কন্টাক্ট কৰিব বিচাৰিছে তেতিয়ালে you may contact us through WhatsApp আমাৰ WhatsApp নম্বৰটো অলৰেডি ডেসক্ৰিপচনত দিয়া আছে মানে পেজৰ ডেসক্ৰিপচনত দিয়া আছে and আমাৰ ফেসবুক পেজ এটাও আছে সেই ফেসবুক পেজতো আমাক কন্টাক্ট কৰিব পাৰে সো আমি চেষ্টা কৰিম যিমান সোনকালে হয় আপোনালোকৰ যদি কিবা কোৱেৰিজ থাকে we will try our best to resolve your queries or doubts as soon as possible thank you